আমাৰ বাপুতি হাঁহোন ভোগালী বিহুৰ উলগ জনাইছোঁ। আমি আয়তীসকলে বিহু বুলি পিঠা বনাইছোঁ, লাড়ু বনাইছোঁ, চুঙা পিঠাৰ যোগাৰ কৰিছোঁ আৰু চাফ চিকুণ কৰিছোঁ চবফালে, আৰু কি আৰু সেই আৰু প্ৰস্তুতি। আৰু ৰাইজৰ মাছ মাৰিছে, আমি মাছেৰে ভাত ভালকৈ খাম আৰু বিহু বুলি। আৰু বিহু আচ্ছা, আজি বিহু বিহু কালি বিহু বিহু ঐ বিহুৰে বিৰি নাই পাত, বিহু থাকে মানে বিহুকে বিনাবা ঐ ঐ বিহু গলে বিনাবা, মাঘৰ বিহু আহিল আইতা মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল আইতা মেজিৰ জুয়ো জ্বলিল, অসমীয়াৰ মন প্ৰাণ ৰঙে ৰঙে ভৰিল আইতা ৰঙে ৰঙে ভৰিল। যিহেতু আমি প্ৰতি বছৰে এই মাঘৰ বিহুত আমাৰ এই ৰাইজৰ পুখুৰীৰ পৰা মাছ এই কম বেছি পৰিমাণে ধৰ আমাৰ চেনিপিনি পকাই খোৱা হয়, আৰু আমাৰ যিহেতু উত্তৰ পূব মংগলত বিক্ৰী কৰাও হয়। আৰু মূলতে আমাৰ অতিকৈ আনন্দ এইটোৰ কাৰণে, কাৰণ আমাৰ উচ্চতমৰ পৰা নিম্নতম মানৰ মানুহখিনিয়ে আমি ডাঙৰ মাছ খোৱাৰ কাৰণে এটা মানে প্ৰতি বছৰে আমি হেৰি কৰিছোঁ, কাৰণ যিহেতু সকলো শ্ৰেণীৰ মানুহখিনিয়ে ধৰ ডাঙৰ মাছ খোৱাৰ কাৰণে এটা অসুবিধা হয়। কাৰণ মাছটো উঠাইছোঁ, মাছ আমাৰ বিভিন্ন প্ৰজাতিৰ মাছ আছে, এই ভকুৱা আছে, বিখ্যাত আছে, চিলভাৰ আছে, আৰু আমাৰ এটা চন্দা বুলি কোৱা চন্দা মাছটো আছে। দামটো আমাৰ ইয়াতে সুলভ মূল্যতে দিয়া হয়, কাৰণ 200 টকাৰ পৰা 400 টকালৈকে বিক্ৰী কৰা হয়। কাৰণ যিহেতু আমাৰ গ্ৰাম্য অঞ্চলত দুখীয়া শ্ৰেণীৰ মানুহৰ প্ৰভাৱটো বেছি, সেয়েহে আমি প্ৰতি বছৰে আমি মাছটো অলপ সুলভ মূল্যতে বিক্ৰী কৰা হয়।